মডুলই মই প্রত্যে সহাতেই বাইবেল পাঠ করু কুরআন পাঠ করু গীতা পাঠ করু মই অসমীয়া ভজন শুনিবলৈ পোৱা নাই গতিকে মোক এটি অসমীয়া ভজন আপোনালোকে ফুৰাব পাৰিবনে এতিয়া বিৰাট বৰদলৈ দিম আৰু লগত প্ৰসিদ্ধ বুৰঞ্জী মিঠ সূৰ্য কুমাৰ ভূঞা দেৱ আমাৰ ঘৰলৈ গৈছিলে ভৰলমুখৰ শান্তিপুৰ শান্তিপুৰৰ এটি ঘৰত আমি পঞ্চাছটকীয়া ঘৰ ভাড়া দেউতা আছিল দীপেন্দ্ৰ নাছিলে গতিকে কথাটো ক'লে গ'লে মহাত্মা গান্ধীয়ে এটি ভজন শুনিবলৈ বিচাৰিছে ভূপেনটো নাই শুনিয়াই গাব পাৰিব নেকি ইতিমধ্যে সেইখিনি সময়ত আমাৰ ঘৰতে কৰাগুৰি বিষ্ণুপ্ৰসাদ ৰাভাদেৱ আছিল তেওঁ মোক ক'লে মা তোক যে শিকাইছিল মই কেইফেটিমান পথ তাকে তেওঁ গাই দিলোঁ মই গালো গৈ মই মহাত্মা গান্ধী সেই পেণ্ডেলত ওখ পেণ্ডেলত উঠি গৈ মই সৰু চিকিৎসক পঢ়িছোঁ মেখেলা চাদৰ পিন্ধাই দিছে উঠি কৈ মই অগণন মানুহৰ সাগৰ দেখিছোঁ সেই সাগৰ দেখাৰ কাৰণে আৰু তেখেতৰ আশীৰ্বাদ পোৱাৰ কাৰণেও আজি এই চৌৰাশী বছৰ বয়সত আপোনালোকৰ মাজলৈ আহিবলৈ মই সাহস কৰিব পাৰিছোঁ চাগে তেতিয়া মই যি কেইফাকেই পদ গাইছিলোঁ তাকেই মই গাব খুজিছিলোঁ Oh,
Take a look.